এই পৰীক্ষাটো যিমান পাৰোঁ সিমান নিকা কৰিবৰ কাৰণে আমি যত্ন কৰিম। মই স্থানীয় ৰাইজসকলকো আহ্বান জনাম যাতে সকলোৱে এটা চেষ্টা ৰাখে, কাৰণ অসমত ইমান ডাঙৰ বৃহৎ নিযুক্তি শিক্ষকক বাদ দি আগত কেতিয়াও হোৱা নাই। আৰু আমি যদি এইবাৰ নিযুক্তিৰ জৰিয়তে খুব কোৱালিটি এটা মানৱ সম্পদ চৰকাৰত ল'ব পাৰোঁ, তেতিয়া অহা 20 বছৰলৈকে চৰকাৰত এটা পজিটিভ ইম্পেক্ট থাকিব। 16 তাৰিখে মোৰ উপায়ুক্ত SPসকলৰ লগতো এখন ভাৰ্চুৱেল কনফাৰেন্স হ'ব। প্ৰতিটো পৰীক্ষা কেন্দ্ৰত এজন এজন SI থাকিব, এজন এজন গুৱাহাটীৰ পৰা যোৱা বিষয়া থাকিব। সেই দিনটো অসমৰ ৰাইজৰ অনুমতি লৈ কেন্দ্ৰবিলাকৰ আশে পাশে আমি ইণ্টাৰনেট সেৱা আমি বন্ধ কৰি দিম সেই 2-3 ঘণ্টা সময়ৰ কাৰণে। সেইকাৰণে আমি সৰ্বোচ্চ চেষ্টা কৰিম, আৰু যোন দুষ্ট চক্ৰই এই কামটো কৰিছিল তেওঁ একো নাই, তেওঁ জুৱাত হাৰিছিলে, জুৱাত হাৰি পেলাই টকা ঘটাৰ এটা উপায় কৰিছিলে। তেনেকুৱা অসমত মানুহ আছে, কিন্তু পুলিচ আৰু আমি সকলো সষ্টম হৈ আছোঁ।